বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে দ্য মৰ্ণিং শ্ব। ইতিমধ্যে আমি টেটৰ ভুৱা নিযুক্তিৰ কথা আপোনাক জনাইছোঁ, য'ত ভুৱা নথি পত্ৰ, ভুৱা মাৰ্কশ্বিটেৰে নিযুক্তি লাভ কৰিছে একাংশই। আৰু তেনে সময়তে কিন্তু এইবাৰ পোহৰলৈ আহিছে ভুৱা আধাৰ কাৰ্ড নিৰ্মাণৰ, ভুৱা আধাৰ কাৰ্ড প্ৰস্তুতৰ এটা চক্ৰৰ কথা। ডিগবৈত খবৰ আমি জনাইছোঁ এই মুহূৰ্তত। ডিগবৈত আধাৰ কাৰ্ড বনোৱাৰ নামত বৃহৎ অনিয়ম সংঘটিত হৈছে। আমাৰ কেমেৰাত বন্দী হৈছে এনে কিছু অনিয়মৰ দৃশ্য। কোনো ৰাজহুৱা স্থানৰ বিপৰীতে নুৰুল হুদা নামৰ এগৰাকী শিক্ষকৰ ঘৰত গোপনীয়ভাৱে আধাৰ কাৰ্ডৰ কাম কাজ চলি আহিছে। চৰকাৰৰ নীতি নিৰ্দেশনাক অমান্য কৰি আধাৰ কাৰ্ডৰ নামত ধন লৈ থকা দৃশ্য আবদ্ধ হ'ল আমাৰ কেমেৰাত। প্ৰতিজনৰ পৰা 350 টকাৰ পৰা 500 টকা লোৱাৰ অভিযোগ উত্থাপন কৰিছে গ্ৰাহকসকলে। ডিগবৈ চহৰৰ মাজমজিয়াত প্ৰশাসনৰ নাকৰ তলতে এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণৰ ব্যাপক দুৰ্নীতি সংঘটিত হৈ থকাৰ পাছতো প্ৰশাসনে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই, সেয়া হৈছে এটা ৰহস্যৰ বিষয়। ভুৱা নথি পত্ৰ, ভুৱা মাৰ্কশ্বিটৰ সমান্তৰালকৈ এইবাৰ ভুৱা আধাৰ কাৰ্ড বনোৱাৰ নামত বৃহৎ অনিয়ম সংঘটিত হৈছে। কোনো ৰাজহুৱা স্থানৰ বিপৰীতে নুৰুল হুদা নামৰ এজন শিক্ষকৰ ঘৰত গোপনীয়ভাৱে আধাৰ কাৰ্ডৰ কাম কাজ বৰ্তমান চলাই থকা হৈছে। আৰু এয়া আমাৰ কেমেৰাত বন্দী হোৱা দৃশ্য। আধাৰ কাৰ্ডৰ নামত ধন লৈ থকা দৃশ্য আবদ্ধ হ'ল আমাৰ কেমেৰাত। প্ৰতিজনৰ পৰা 350 টকাৰ পৰা 500 টকা লোৱাৰ অভিযোগ উত্থাপন কৰিছে গ্ৰাহকে। ডিগবৈ চহৰৰ মাজমজিয়াত প্ৰশাসনৰ নাকৰ তলতে এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণত ব্যাপক দুৰ্নীতি সংঘটিত হৈ থকাৰ পাছতো প্ৰশাসন কিয় নিমাত, কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই, সেয়া হৈছে ৰহস্যৰ বিষয়। কিমান দিনৰ পৰা ইয়াত তুমি আধাৰ কাৰ্ডৰ কাৰণে আহি আছা? মই মাত্ৰ কালিহে গম পাইছোঁ ইয়াত আধাৰ কাৰ্ড বনাইছে বুলি। তাৰপিছত কালি গম পাই সেই এপ্লাই কৰিব আহিলোঁ, কাগজ চাগজ জমা দিলোঁ আৰু কালি চাৰ্জৰ নাহিলে। কেইটকাকৈ লৈছে আধাৰ কাৰ্ডৰ কাৰণে? মোৰ এই 350 ল'লে। আৰু ডিগবৈৰ পৰা এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ সাংবাদিক ৰীণা কাকতি গগৈ। ৰীণা, এক চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে আৰু নিউজ 18ৰ কেমেৰাত বন্দী হৈছে গোপনীয়ভাৱে আধাৰ কাৰ্ড প্ৰস্তুতৰ এটা চক্ৰ এগৰাকী শিক্ষকৰ ঘৰৰ পৰাই চলি আহিছে। প্ৰশাসন কিয় নিমাত, এক ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। নিশ্চয়কৈ জয়ন্ত, এক লক্ষণীয় বিষয় বুলি ক'ব লাগিব, যিহেতু তৈল নগৰী ডিগবৈত আধাৰ কাৰ্ড নিৰ্মাণৰ ক্ষেত্ৰত ব্যাপক দুৰ্নীতি, ব্যাপক অনিয়ম হোৱা সংগঠিত হোৱাৰ এক অভিযোগ উত্থাপিত হৈছে। কোনো চৰকাৰী নীতি নিৰ্দেশনাক তেওঁলোকে অমান্য কৰি, কোনো ৰাজহুৱা স্থানত নহয়, এটি বাসগৃহৰ ভিতৰত গোপনীয়ভাৱে এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণ কৰি থকা হৈছে। আৰু প্ৰতিটো আধাৰ কাৰ্ড নিৰ্মাণৰ যিসকল লোক, তেওঁলোকৰ পৰা যিটো 350 টকা বা 500 টকালৈকে তেওঁলোকে লোৱাৰ যিটো অভিযোগ উত্থাপিত কৰিছে। আৰু ক'ব লাগিব এই ক্ষেত্ৰত ডিগবৈ চহৰৰ চাৰিআলি বজাৰৰ মাজমজিয়াৰ যি মছজিদ লাইনৰ কাষত নিবাসী নুৰুল হুদা নামৰ এজন শিক্ষক, যিহেতু বাডিং বাছ এখন ব্যক্তিগত বিদ্যালয়ৰ যিজন শিক্ষকতা কৰি থকা এজন ব্যক্তি, তেওঁৰ বাসগৃহৰ ভিতৰত এনেদৰে এই আধাৰ কাৰ্ড নিৰ্মাণ কৰি থকা হৈছে। চৰকাৰী নীতি নিৰ্দেশনা যিটো আংগুষ্ঠ প্ৰদৰ্শন কৰিছে, কিন্তু ডিগবৈ চহৰৰ মাজমজিয়াত এনেদৰে খুব মুকলিকৈ গোপনীয়তাভাৱে কেনেদৰে আধাৰ কাৰ্ড নিৰ্মাণ কৰিব পাৰিছে, প্ৰশাসনে কিয় নীৰৱ ভূমিকা গ্ৰহণ কৰিছে, এই এক ৰহস্যৰ আৱৰ্তত মই বাসগৃহটো দেখাবলৈ চেষ্টা কৰিম। এইটোৱে বাসগৃহ, যিটো বাসগৃহৰ ভিতৰত এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণ কৰা হৈছে আৰু প্ৰতিটো আধাৰ কাৰ্ড নিৰ্মাণ কৰা প্ৰতিজন গ্ৰাহকৰ পৰা 350 টকাৰ পৰা 450 টকালৈকে তেওঁলোকে উঠোৱা বুলি আমি গম পাইছোঁ। আৰু সমগ্ৰ ঘটনা এক চাঞ্চল্য যিটো বিৰাজ কৰিছে ডিগবৈ চহৰত, আংগুষ্ঠ চৰকাৰৰ নীতি নিয়মক প্ৰদৰ্শন কৰি এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণ কৰিছে। আৰু আমাৰ লগত আছে অভিযুক্ত যিজনৰ ওপৰত নুৰুল হুদা যিজন শিক্ষক, তেওঁৰ বাসগৃহ যিটো গোপনীয়ভাৱে আধাৰ কাৰ্ড নিৰ্মাণ কৰিছে, আমি তেওঁৰ পৰা কিছু ভিতৰৰ কথা জানিব চেষ্টা কৰিম। কি হৈছে, আপোনাৰ ওপৰত যিটো অভিযোগ আছে, আপুনি গোপনীয়ভাৱে কোনো ৰাজহুৱা স্থানত আপোনাৰ বাসগৃহৰ ভিতৰত যিটো আধাৰ কাৰ্ড নিৰ্মাণ কৰিছিল, কি ক'ব এই ক্ষেত্ৰত? প্ৰথমতে মই এটা কথা কওঁ, আপুনি যিটো 450 টকা কৈছে সেইটো সম্পূৰ্ণ মিছা, 300 টকাও নহয়, 250 টকা লোৱা হৈছে। আৰু এই কথাটো কেনেকৈ হ'ল, মই এটা কথা কৈছোঁ, মই ভাড়াঘৰৰ ওপৰত চলি আছোঁ, কৰোণা কালত মোৰ স্কুলখন বন্ধ হৈ গ'ল, স্কুলবোৰত নাইকিয়া হৈ যোৱাত স্কুলখন বন্ধ কৰি দিলোঁ আৰু স্কুলখনত মই ভাড়াঘৰ কৰিলোঁ। এইখন মোৰ ব্যক্তিগত আছিলে, মই 3 নম্বৰ বয়বিলৰ ল'ৰা ছোৱালীবোৰক আনি পঢ়াইছিলোঁ অতি কম পইচাত, 120 টকাৰ পৰা। আপোনাৰ যিহেতু আধাৰ কাৰ্ড বনাবলৈ আহিছিল, ইয়াত কোন আহিছিল? মোৰ কথাটো শেষ কৰি লওঁ, অতি কম পইচা মই ল'ৰা ছোৱালীবোৰক পঢ়াইছিলোঁ, কিছুমান ল'ৰা ছোৱালী মই এনেকুৱাও কৰিছিলোঁ, মই ফ্ৰীকৈ পঢ়াই আছিলোঁ। কিন্তু কৰোণা কালত যেতিয়া স্কুলখন বন্ধ হৈ গ'ল, মোৰ উপাৰ্জন প্ৰায় বন্ধ হৈ গ'ল, উপাৰ্জন বন্ধ হোৱাৰ কাৰণে মই স্কুলখনৰ ৰুমবোৰ মই ভাড়া ৰুম হিচাপে দিলোঁ। কিন্তু কৰোণা কালত ভাড়াঘৰো নচলা হ'ল, ঠিক তেনেকুৱাতে ৰুমবোৰ খালী হৈ থাকোঁতে এজন ব্যক্তি আহিলে, ব্যক্তিজনক মই চিনি নাপাওঁ,
মোক ক'লে যে আপোনাৰ ভাড়া ঘৰ আছে নি, মই ক'লো হয় আছে, বোলে ঠিক আছে ভাড়া দিব নি, মই ক'লো দিম নিশ্চয় দিম, আপুনি কি কৰে, বোলে আমি গৈ আধাৰ কাৰ্ড বনোৱা মানুহ, আধাৰ কাৰ্ড বনোৱা মানুহ, আপোনাৰ নামটো মচুদ মণ্ডল, মই দেখিলোঁ ঠিকে আছে এজন যেতিয়া আধাৰ কাৰ্ড বনোৱা ব্যক্তি আহিছে, মই ক'লোঁ আপোনাৰ কি হেৰি, বোলে নাই মোৰ হাতত চব বস্তু আছে, আধাৰ কাৰ্ড বনোৱা প্ৰতিটো বস্তু আছে, তেওঁ ৰুমটো ল'লে 1500 টকাত। তাৰপিছত তেওঁ মোক ক'লে যে এটা ওচৰৰ মানুহবোৰেও ক'লে যে আপুনি ইমানখিনি কৰি আছে, গতিকে আধাৰ কাৰ্ড যদি কৰি দিব পাৰে ভাল হয়, মই ক'লোঁ হয় মোৰ ঘৰত যেতিয়া মানুহজন আহিছে মই তেওঁলোকৰ কথা পাতিম, যদি পাৰে কৰি দিয়ক, তেওঁ ক'লে ঠিক আছে মই কৰি দিম। তেওঁ তেনেকৈ এদিন বহিলে, এদিন বহোঁতে মাত্ৰ 4 জন ব্যক্তি আহিলে, গোটেই দিনটো তেওঁ আছিলে, ইয়াত 4 জন ব্যক্তি আহিলে, তেতিয়া আমি 230 টকাকৈ লৈছিলোঁ প্ৰথমটো। হয় ক'ব লাগিব এজনে যিহেতু ব্যক্তিৰ নুৰুল হুদা আৰু তেওঁৰ এই বাসগৃহৰ ভিতৰত যিহেতু এজন বাহিৰৰ পৰা ব্যক্তি আহিছিল আৰু যিহেতু তেওঁ কম্পিউটাৰ স্কেনাৰ আৰু ফিংগাৰপ্ৰিণ্ট লগতে ফৰ্ম ফিল আপ কৰি এনেদৰে এই গোপনীয়ভাৱে এই বাসগৃহটোৰ ভিতৰত আধাৰ কাৰ্ড নিৰ্মাণ কৰি তেওঁলোকে গ্ৰাহকক ধন সংগ্ৰহ কৰি তেওঁলোকে আধাৰ কাৰ্ড দি আহিছিল আৰু সমগ্ৰ ঘটনা আজি দুদিন পাৰ হৈছে। কিন্তু ক'ব লাগিব ডিগবৈ আৰক্ষী প্ৰশাসন বৰ্তমানেও নীৰৱ ভূমিকা গ্ৰহণ কৰি আছে আৰু নুৰুল হুদা নামৰ ব্যক্তিজনে যিহেতু তেওঁ এই অভিযোগ নস্যাত কৰিছে, কিন্তু ক'ব লাগিব সমগ্ৰ ঘটনা এক ৰহস্যৰ আৱৰ্তত, কিন্তু বৰ্তমান কোনো ধৰণৰ তদন্ত অব্যাহত থকা নাই। কিন্তু বাহিৰৰ পৰা অহা যিজন ব্যক্তি, সেই ব্যক্তিজনে আহি এনেদৰে কম্পিউটাৰ স্কেনাৰ আৰু তেওঁ নিজে সম্পূৰ্ণ যিটো ফিংগাৰপ্ৰিণ্ট লৈ ইয়াতে আধাৰ কাৰ্ড নিৰ্মাণ কৰি আহিছিল, ক'ৰ পৰা আহিছিল ব্যক্তিজন, কিয়নো কোনো ৰাজহুৱা স্থান নহয়, এনেদৰে এটা বহু চুকত থকা এটা বাসগৃহৰ ভিতৰত, যিহেতু বাসগৃহটো আমি সমগ্ৰ ঘৰ আমি প্ৰত্যক্ষ কৰাইছোঁ নিউজ 18 দৰ্শকসকলক, এনেদৰে ৰাজহুৱাভাৱে তেওঁলোকে আধাৰ কাৰ্ড নিৰ্মাণ কৰি আহিছিল। নিশ্চয়কৈ ৰীণা, যিহেতু ব্যক্তিগৰাকীয়ে উল্লেখ কৰিছে যে এজন ব্যক্তিৰ হাতত সকলো আধাৰ কাৰ্ড বনোৱা সকলো আছিল, সকলো উপকৰণ আছিল তেওঁৰ হাতত, আৰু তেনেদৰেই এনেদৰে গোপনীয়ভাৱে আধাৰ কাৰ্ড তাত প্ৰস্তুত কৰা হৈছিল। কিন্তু ৰীণা, যি সময়ত চৰকাৰীভাৱে নিৰ্ধাৰিত কেন্দ্ৰ কিছুমান নিৰ্ধাৰণ কৰি দিয়ে আধাৰ কাৰ্ডৰ বাবে, যি সময়ত আধাৰ কাৰ্ড বনাবলৈ শাৰী পাতি হাবাথুৰি খাবলগীয়া হয় মানুহে, তেনে সময়তে কিন্তু গোপনীয়ভাৱে এই কাৰ্য চলি আহিছে। কিন্তু সেই ব্যক্তিগৰাকীয়ে কিয় প্ৰশাসনক বা কাকো অৱগত কৰোৱা নাছিল যিহেতু গোপনীয় ভাবে এটা ঘৰৰ পৰা এই কাৰ্য চলি আহিছিল? হয় জয়ন্ত, এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি কৰিছে, কিয়নো যিটো সময়ত আধাৰ কাৰ্ড বনাবলৈ লাইন, ৰাইজৰ যি শাৰী পাতি লাইন হয় পুৱাৰ ভাগৰে পৰা ৰাণী নিচিঙা ভিৰ হয়, তাৰ মাজতো আধাৰ কাৰ্ড পাবলৈ সক্ষম নহয় যিহেতু ৰাইজে, ঠিক তেনেস্থলত ডিগবৈ চহৰৰ এই চুকৰ অঞ্চলত গোপনীয়ভাৱে এনেদৰে এজন ব্যক্তি আগমন ঘটে, তাৰপাছত তেওঁ সকলো যন্ত্ৰ পাতি লয়, যিহেতু কম্পিউটাৰ সকলো সামগ্ৰী লয়, এনেদৰে এই নুৰুল হুদা নামৰ শিক্ষকজনৰ বাসগৃহৰ ভিতৰত গোপনীয়তাৰে আধাৰ কাৰ্ড প্ৰস্তুত কৰি আহিছে। কিন্তু ক'ব লাগিব এই ক্ষেত্ৰত এই যি নুৰুল হুদা নামৰ শিক্ষক, এই ব্যক্তিজন যিহেতু আৰক্ষী প্ৰশাসনক কোনো ধৰণৰ অৱগত কৰা নাছিল, কোনো কথা জানিবলৈ দিয়া নাছিল, এই সমগ্ৰ ঘটনা যিহেতু এক ৰহস্যৰ আৱৰ্তত হৈ পৰিছে, যেনে বাতৰি সম্প্ৰচাৰ হোৱা কিছু ভয়ত লগে লগে এই বাসগৃহটোৰ পৰা আধাৰ কাৰ্ড নিৰ্মাণ কৰা কাৰ্য যিহেতু আজি বন্ধ কৰি ৰখা হৈছে বুলি আমি জানিব পাৰিছোঁ। কিন্তু সমগ্ৰ ঘটনা আজি বহুদিন ধৰি এই বাসগৃহটোৰ ভিতৰত এনেদৰে আধাৰ কাৰ্ড নিৰ্মাণ কৰি থকা হৈছে জয়ন্ত, কিন্তু ৰহস্যৰ আৱৰ্তত হৈ পৰিছে সমগ্ৰ ঘটনা। ধন্যবাদ ৰীণা, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। গতিকে এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়, কিয়নো এটা ঘৰৰ পৰা গোপনীয়ভাৱে বহুত দিন ধৰি চলি আহিছে আধাৰ কাৰ্ড নিৰ্মাণৰ কাম। 350 টকাকৈ লোৱাৰ অভিযোগ উত্থাপন কৰিছে গ্ৰাহকসকলে, এই কথা ইতিমধ্যে আমাৰ সাংবাদিকৰ আগত ব্যক্ত কৰিছে। কিন্তু নুৰুল হুদা বিয় নামৰ ব্যক্তিগৰাকী এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই, এজন ব্যক্তিক অনুমতি প্ৰদান কৰিছে এই কাৰ্য চলাই নিয়াৰ ক্ষেত্ৰত। দ্য মৰ্ণিং শ্ব'ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। হৈছোঁ ৱৰ্ল্ডা বেচ নিউজ 18, যোনটো প্ৰগ্ৰাম লৈছে ৰাইজিং স্পৰ্টছ আৰু চাইনিং নটিচ, ইয়াৰ কাৰণে মই শুভেচ্ছা জনালোঁ। ৱৰ্ল্ডা বেচ, থেংক ইউ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। ৰিমোটৰ ব্ৰেকিং নিউজ, দিছপুৰ থানাত পুনৰ উপস্থিত ডাক্তৰ নবনীল বৰুৱা। আজি পুনৰ আৰক্ষীয়ে সোধা পোছা কৰিব ডাক্তৰ নবনীল বৰুৱাক। শুকুৰবাৰে কেইবাঘণ্টা জেৰা চলোৱাৰ অন্তত ঘৰলৈ যাব দিয়া হৈছিল ডাক্তৰ বৰুৱাক। আজি পুনৰ দিছপুৰ থানাত হাজিৰ হ'বলৈ কোৱা হৈছিল আৰু সেই অনুসৰি এই মুহূৰ্তত দিছপুৰ থানাত উপস্থিত হৈছে ডাক্তৰ নবনীল বৰুৱা। আৰু ডাক্তৰ নবনীল বৰুৱাই ৰাজকন্যা বৰুৱাক GNRC হাস্পতালত চিকিৎসাধীন কৰোৱাৰ ক্ষেত্ৰত সহায় কৰাৰ তথ্য প্ৰমাণ লাভ কৰা বুলি কালি জানিব পৰা হৈছিল। আৰু ঠিক তেনেদৰে আজি পুনৰ জেৰা চলোৱা হ'ব ডাক্তৰ বৰুৱাক। কালি পুৱা 10 বজাৰ পৰা সন্ধিয়ালৈকে চলোৱা হৈছিল মাৰাথন জেৰা। আজি পুনৰ দিছপুৰ থানাত হাজিৰ হৈছে নবনীল বৰুৱা। পুনৰ চলিব নবনীল বৰুৱাৰ জেৰা।
এইবিলাক কথা মই এতিয়া ইয়াত পাতিব নোৱাৰিম নহয়, সেইটো মই এতিয়া পুলিচ মানে পুলিচ হেৰি আছে থানাৰ ভিতৰত আছে, এনেকুৱা ধৰণৰ কথা পাতোঁ ঠিক কথা নহ'ব। হেৰি এইটো কি কয় এই পুলিচ ইনভেষ্টিগেশ্যনটাক শেষ হ'বলৈ দিয়ক, মই নিশ্চয় সকলো কথা কওঁ। সতীৰ্থ সাংবাদিক ভাস্কৰ আছে পোনপটীয়া সম্প্ৰচাৰত। ভাস্কৰ, কি আপডেট আছে এই মুহূৰ্তত, যিহেতু নবনীল বৰুৱা এই মুহূৰ্তত উপস্থিত হৈছে দিছপুৰ থানাত? চাওক, 10:30 চিকিৎসক নবনীল বৰুৱা পুনৰ দিছপুৰ আৰক্ষী থানাত হাজিৰ হৈছেহি, আৰু হাজিৰ হোৱাৰ পাছতে আমি তেওঁ ভাষ্য সংগ্ৰহ কৰিছিলোঁ। তেওঁক আমি সোধা হৈছিলোঁ যে প্ৰকৃতাৰ্থত তেওঁক তদন্ত প্ৰক্ৰিয়াত কি ধৰণৰ তথ্য আগবঢ়াইছে বা আচলতে সমগ্ৰ ঘটনাটো কি আছিলে, কিহৰ বাবে আচলতে তেওঁৰ নাম সাঙুৰ খাই পৰিল, প্ৰকৃতাৰ্থত কিয় তেওঁ এনেকুৱা ধৰণৰ কাম কৰিলে। কিন্তু এটা কথা কৈছিলে যে যিহেতু তদন্ত প্ৰক্ৰিয়া এটা চলি আছে, তেওঁ মুখটো খোলে, কিন্তু তদন্ত প্ৰক্ৰিয়া অৰ্থাৎ আৰক্ষীৰ যি তদন্ত প্ৰক্ৰিয়া শেষ হ'লেই তেওঁ সকলো তথা আচলতে তেওঁ আচলতে সংবাদ মাধ্যমত তেওঁ সদৰি ক'ব। গতিকে তেওঁ সেই ধৰণৰ মন্তব্য অতি তাৎপৰ্যৰ মন্তব্য যে তেওঁ পৰৱৰ্তী সময়ত কি ধৰণৰ ভাষ্য আগবঢ়ায়, কাৰণ ইতিমধ্যে বহু ধৰণৰ প্ৰশ্ন আহি পৰিছে, বহু ব্যাগ্ৰ মামোলা বিষয়াৰ নাম ইয়াত সাঙুৰ খাই পৰিছে, বহু বিষয়া আমোলাৰ পৰা আৰম্ভ কৰি বহু ৰাজনৈতিক নেতাৰ আচলতে উঠি ৰজা বহি ৰজা আছিল এইগৰাকী ৰাজকন্যা, গতিকে ৰাজকন্যাৰ লগত বহু সুসম্পৰ্ক ৰজা ৰাখিছিল একাংশ নেতা ৰূপান্তৰ, গতিকে তেনেক্ষেত্ৰত সেইসমূহো হয়তো তদন্তত আহিব নেকি, এনেকুৱা ধৰণৰ প্ৰশ্ন আহি পৰিছে। যি নহওক, চিকিৎসক নবীন বৰুৱা যিহেতু সেইগৰাকী চিকিৎসক, যিগৰাকী চিকিৎসকক অভিযোগ আছিলে যে সেই চিকিৎসকগৰাকী ৰাজকন্যাক আচলতে ৰাজাতিথ্য দিছিল যে জীয়া ৰাছি আইচুত চেমি আইচুত, আৰু তাৰ পৰাই মেডিকেল বৰ্ডৰ প্ৰতিবেদনৰ পাছত যেতিয়া ৰাজকন্যাক গ্ৰেপ্তাৰ কৰিছিল তাৰ পাছতেই সমন জাৰি কৰা আছিল এইগৰাকী চিকিৎসকৰ বিৰুদ্ধে। আৰু যোৱাকালি সেই একে ঠিক 9:45 পুৱা দিছপুৰ থানাত উপস্থিত হৈছিল, দিনটো তেওঁক ইয়াত ৰখোৱা হৈছিলে, দিনটো তেওঁক পৃথক পৃথকে সোধা সোধপোছ কৰা হৈছিল। অকল তেওঁকে নহয়, হস্পিটেলখনৰ এগৰাকী কৰ্মৰত নাৰ্ছ আৰু যি অধীক্ষক আছিল তেওঁকো আচলতে সোধপোছকৰে মতা হৈছিল। আৰু আজি তাৰিখত আজি দিনটোত আমি দেখিবলৈ পাইছোঁ নবনীল বৰুৱাৰ লগতে যিগৰাকী মহিলা চিকিৎসক আছিল বা চিকিৎসাকৰ্মী আছিল তেওঁ আহি ইয়াত উপস্থিত হৈছে, তেওঁকো মতা হৈছে। তেওঁলোক দুয়োকে মোৰ পিছফালে যিটো তদন্তকাৰী আচলতে বিষয়াৰ যিটো কোঠা আছে তাত তেওঁলোকক বহিবলৈ দিয়া হৈছে, তাত কিছু সময় তেওঁলোকক বহিব, যিহেতু ইতিমধ্যে SCP হিমাংশু দাস লগতে যিগৰাকী তদন্তকাৰী বিষয়া আচলতে যোগানন্দ বড়ো তেওঁ আহি ইয়াত উপস্থিত হৈছেহি। তেওঁলোক কিছু সময়ৰ পাছত হয়তো তেওঁলোকক পৃথকে পৃথকে সোধা পোছা কৰিব, পুনৰ আকৌ তেওঁলোকক প্ৰশ্ন কৰা হ'ব, কাৰণ প্ৰকৃতাৰ্থত যোৱাকালি যিমানটো তথ্য লাভ কৰিলে সেই তথ্য আচলতে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত বা আৰক্ষীৰ যি ধৰণৰ ব্যৱস্থা প্ৰক্ৰিয়াত আচলতে যথেষ্ট নহয়, যাৰ বাবে পুনৰ আজি তেওঁলোকক জেৰাৰ বাবে মতা হৈছে, সোধপোছ কৰা হ'ব, হয়তো কিছু সময়ৰ পাছত তেওঁলোকক সোধা পোছা কৰা হ'ব, আৰু প্ৰয়োজনত আকৌ পুনৰ তেওঁলোকে এই যিসমূহ তথ্য আজি সংগ্ৰহ কৰিব সেই তথ্যসমূহ পুনৰ আদালতত দাখিল কৰাৰ সম্ভাৱনা আছে। জয়ন্ত, নিশ্চয় ভাস্কৰ, আৰু বহু তথ্য হয়তো উন্মোচিত হ'ব পাৰে আৰু বহু ব্যক্তিৰ মুখা হয়তো খোল খাব পাৰে এই ঘটনাক কেন্দ্ৰ কৰি। কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে কোনো অপৰাধৰ সৈতে জড়িত ব্যক্তি সাৰি নাযাব, অহা 5 বছৰত অপৰাধী মুক্ত হ'ব অসম। গতিকে তেনেস্থলত সকলো ব্যক্তিৰ মুখা খোল খোৱাৰ কিমান দূৰ সম্ভাৱনা আছে, সকলো তদন্তৰ আওতালৈ আহিবনে নাই, সেয়া এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। চাওক, এই ঘটনাৰ প্ৰকৃত ৰহস্য বা প্ৰকৃত সকলো তথ্য পোহৰলৈ অহাৰ একমাত্ৰ মানুহজন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক যেতিয়া আমি সুধিছিলোঁ, যেতিয়াই ৰাজকন্যাই এদিনত বেল পাইছিল, যেতিয়াই সংবাদ মাধ্যম আৰু আচলতে ছ'চিয়েল মিডিয়াত ইয়াক ব্যাপক টোল হৈছিল, সেই সময়ত মুখ্যমন্ত্ৰীগৰাকী এটা চৰকাৰী কাৰ্যসূচীত আছিল আৰু তাত আমি তেওঁ ভাষ্য সংগ্ৰহ কৰিছিলে মোৰ সতীৰ্থ সাংবাদিকসকলে। আৰু সেই সময়ত তেওঁ তেতিয়া কৈছিলে যে যিহেতু বেল এদিন পালে অৰ্থাৎ জামিন এদিন পালে সকলো শেষ হৈ নাযায়, আগন্তুক এদিন দুদিনলৈ চাব, তাৰপাছত তাৰপৰা অৰ্থাৎ এদিন দুদিনলৈ চাব বুলি এনেকুৱা ধৰণৰ মন্তব্য কৰিছিল। আৰু সেই এদিন দুদিন আহি পৰিছিলে যিদিনা মেডিকেল বৰ্ডৰ প্ৰতিবেদন স্পষ্ট হৈছিলে যে GNRC কৰ্তৃপক্ষই আচলতে অকৰ্তৃত্বশীলভাৱে আচলতে মিথ্যাচাৰৰ আশ্ৰয় লৈ ৰাজকন্যাক চিকিৎসা প্ৰদান কৰিছিলে আৰু সেই তথ্য পোহৰলৈ অহাৰ পাছতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিলে। গতিকে সেয়া কেৱল মাথো মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছত, মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰিছিলে আৰক্ষী সঞ্চালক প্ৰধান লগতে যিগৰাকী মহানগৰ আৰক্ষী আয়ুক্ত আছিল তেওঁলোকক কোৱা আছিল যাতে এই ঘটনাত জড়িত দোষী কোনো সাৰি নাযায় জানে, কাৰণ ইতিমধ্যে সকলো জ্ঞাত 8 শ্ৰমিক আৰু লগতে 1 পথচাৰী আচলতে চিকিৎসাধীন হ'ব লগা হৈছিল, অতি দুৰ্ভগীয়া লোক আছিল সেইসকলে, যিহেতু নিশাৰ ভাগত তেওঁলোকে কাম কৰি আছিলে, কাৰণ পিছদিনাখন উপৰাষ্ট্ৰপতিৰ অনুষ্ঠান আছিলে গুৱাহাটীত আৰু সেই উপৰাষ্ট্ৰপতিৰ আগমনৰ বাবে তেওঁলোকে কাম কৰি থকা হৈছিল। গতিকে সেই দুৰ্ভগীয়া শ্ৰমিকসকলে যাতে ন্যায় পায় তাৰ বাবে আচলতে কঠোৰভাৱে পদক্ষেপ গ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰীগৰাকী। আৰু যোৱাকালি দিনটোতো মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে এই যি ধৰণৰ দুৰ্নীতিৰ বিৰুদ্ধে বা এনেকুৱা ধৰণৰ কাৰ্যৰ বিৰুদ্ধে যিসকল লোক থাকিব লগত থাকিব সেইসকলক কেতিয়াও ৰেহাই দিয়া নহ'ব, এইসকল লোকক অতিশয় অচিৰে অতি লক্ষণীয় বিষয়। গতিকে আজি কেনেদৰে জেৰাকালত আৰু বহু তথ্য সন্মুখলৈ আহে কি হ'ব লক্ষণীয়, আৰু আজি গ্ৰেপ্তাৰ কৰা হ'ব পাৰে নে নাই, গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনীয়তা কিমান, সকলো কথা জানিব পৰা হ'ব জেৰা কৰাৰ অন্তত। ধন্যবাদ ভাস্কৰ।
ইয়াৰ সৈতে সময় হ'ল দ্য মৰ্নিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্টক এইটো প্ৰগ্ৰামৰ কাৰণে আমি নিউজ 18ক বহুত শুভেচ্ছা জনাইছোঁ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।